নমস্কাৰ সকলোকে মোৰ ভিডিঅ'ৰ মাজলৈ স্বাগতম জনাইছোঁ আজি মই থাৰ্টি এইট চাইজ ব্লাউজ কাটিং লৈছোঁ থাৰ্টি এইট চাইজ ব্লাউজ কাটিঙৰ বাবে মই প্ৰথমে কাপোৰখন ফ'ল্ড কৰি লৈছোঁ আৰু ফ'ল্ড কৰি লৈ কাপোৰখনত এনেধৰণে ওপৰৰ ফালে ছয় চাৰে পাঁচত দিছোঁ আৰু হাতটো ছয়ত সোমাই থৈছোঁ আৰ্ম হ'লটো তাৰপিছত আমি যিটো দীঘল দীঘলটো মই পোন্ধৰত লৈছোঁ আৰু এইটো দহ দিছোঁ দহ মানে ধৰক পাঁচ ৰাখিছোঁ যদি পাঁচ দিয়া হয় পিঠিটো তেতিয়া ফিটিং কৰোঁতে দুইফালে আধা আধা ইঞ্চি যদি চিলাইত সোমাই যায় তেতিয়া আমাৰ চাৰি থাকিব আৰু এইটো মই যিহেতু ওপৰত চাৰে পাঁচ লৈছিলোঁ তাৰ বাবে মই এই তলতো চাৰে পাঁচত পুহি লৈছোঁ যাতে সমান হয় যিহেতু মই থাৰ্টি এইট চাইজ চিলাম তাৰ পৰা মোৰ চাৰি ন ওলায় তাৰ লগত মই ডেৰ ইঞ্চ এটা যোগ কৰি এঘাৰত চিলটো কৰিছোঁ আৰু যিহেতু ওপৰত এঘাৰ ইঞ্চি লৈছোঁ সেইবাবে তলত মই টেন এলভাগ মানে চাৰেডখত চিন কৰিছোঁ এতিয়া আমাৰ চিন দিয়াখিনি হৈ গৈছে আৰু এই চিনখিনি মই জইন কৰি আমাৰ ব্লাউজৰ যিটো ফ্ৰেম সেই ফ্ৰেমটো বনাই লৈছোঁ এনেধৰণে গোটেই চিনখিনি মই যোগ কৰি লৈছোঁ প্ৰায় আমাৰ হৈ উঠিছে এতিয়া চাওক এইটো আমাৰ ব্লাউজৰ বেক চাইডৰ যিটো পাৰ্ট সেইটো অলৰেডি বনি গৈছে এতিয়া মই পিঠিটোৰ চেপ দিছোঁ পিঠিটো মই যিহেতু ৰাউণ্ড চেপটো দিছোঁ আপোনালোকে যিকোনো ধৰণৰ চেপ দিব পাৰে আৰু আৰ্ম হলৰ বাবে মই এক ইঞ্চ ওপৰৰে এটা ডাগ কৰি সেই অংশটোত এনেধৰণে ডাগ কৰি লৈছোঁ আৰু এনেধৰণে ৰাউণ্ডটো চিলাই লৈছোঁ এতিয়া আমাৰ পিঠিৰ চেপটো কমপ্লিট হৈ গৈছে আৰু এইখিনি আমি চিনে চিনে ধুনীয়াকৈ কাট কৰি লওঁ কাটি এনেধৰণে কাটি আমি ফেমটো উলিয়াই লওঁ কাটিটো অলপ ভালকৈ কাটিব লাগে সাৱধানে এতিয়া আমার কমপ্লিট বেক সাইড ওলাই আমি এই সাইডটো ফ্রাইডটি কম সাইডটো কাটিবৰ বাবে আমি এখন হে একে ফুল পেপাৰ লৈছো কাপোৰ হয় বারে বারে ফুল হয়ে যায় পেপার হয়ে যায় সেই কাপড় আমি এনে ধরনের বেক সাইডটো বহাই দিছো আর সব আমি এই ফালে আগের ফলে ইঞ্চিটা বহাই লোক আগফালে এতিয়া আমি গোটেই ফ্ৰেমটো ইয়াত আঁকি লওঁ তাৰ বাবে মই স্কেলৰ সহায় লৈছোঁ আপোনালোকে ষাঠি ৰং দিব পাৰে একো নাই এতিয়া মই এই ফ্ৰেমটো আঁকি লৈছোঁ এনেধৰণে হৈ গৈছে আৰু আৰম্ভণটো সেয়া একেধৰণে তাত থকা ধৰণে আমি আঁকি ললোঁ এনেধৰণে আৰু যিহেতু এইটো আমাৰ ফ্ৰণ্ট চাইড হয় ত' বেক চাইডৰ সমান পিঠিটো দিলেতো আমাৰ নহ'ব তাৰ বাবে আমি এইটো আঠ চাইডৰ বাবে আমি চাৰে ছয়ত ডাপ কৰি লৈছোঁ আৰু চাৰে ছয়ত ডাক কৰি আমি এনেধৰণে চিনখিনি আঁকি লৈছোঁ এতিয়া আমাৰ কমপ্লিট যিটো ফ্ৰেম সেই ফ্ৰেমটো বনি উঠিছে যিহেতু আৰ্ম হ'লটোৰ বাবে মই অলপ ডাউন কৰি দিছোঁ এইটো যিহেতু আগফাল হয় হাফ ইঞ্চমান দিয়া হৈছে আৰু এনেধৰণে কৰিবলৈ হ'ল আৰু যিটো এইটো গলাটো গলাটো এনেকৈ ৰাউণ্ডকৈ কাটি লৈছোঁ আৰু এতিয়া আমাৰ কমপ্লিট ফ্ৰেমটো এনেধৰণে কাটি ল'ম এতিয়া আমাৰ ফ্ৰেমটো ৰেডি হৈ গৈছে আমার এই ফ্রন্টাইড তো এটা যে ফ্রেম সেই ফ্রেম ধুমিয়া বনি গেল এটা আমি যে ব্রাকেস ব্রাকেসটর আমি যোগ কৰিব লাগে তার মানে এই ধরনের উপরেরপাড়ে ছয় ইঞ্চিত এটা ডাক করেছো ছয় ইঞ্চি আর যেহেতু এই থার্টি এইট সাইজের ব্লাউজ হয় তো সে মানে তরুয় ফলে আট লোক আট ইঞ্চিত ড করেছো আর এই ডাকটা এনে ধরনের রাউন্ডক আমি দুইটা মিলাই মিলাইছো এটা আমি ইয়াক কাটিং করে লম এনে ধরনের কাটিং উলিয়াইছো আমার কাটা কমপ্লিট হল এতিয়া এই অংশটো আমি এনেধৰণে ফল্ড কৰি দিছোঁ যাতে দুইটা পাৰ্ট সমান হৈ যায় এনেধৰণে সমান কৰি ল'ব আৰু এই যিটো শ্বেপ সেইটো অলপ বেঁকাকৈ কাটিব দুইটা চুপৰ পৰা এনেকৈ ৰাউণ্ড কৰি কাটিব লাগে এতিয়া ব্ৰাকেছটো যিটো ড ডবল হয় আৰু কপচ হৈ যায় সেইটো এনেধৰণে মই ৰাউণ্ডকৈ কাটি উলিয়াই ল'লোঁ দুইটা পিচবোৰ ৰেডি এতিয়া যিহেতু তলৰ অংশটোৰ বাবে মই অকণমান ডেকাকৈ কাটি দিম তলৰ অংশটো এনেধৰণে কাটি ল'লে এডজাষ্ট খুব সুন্দৰকৈ হৈ উঠে বেয়া হৈ উঠিছোঁ এতিয়া আমাৰ দুইটা পাৰ্ট কমপ্লিট হ'ল এতিয়া আমি তলৰ পেটীডালৰ বাবে যোগ লৈছোঁ আগফালৰ যেডাল পেটী লাগে তাৰ বাবে মই চাৰে পাঁচ ইঞ্চি আৰু তলত চাৰি ইঞ্চি দাগ কৰি লৈছোঁ আৰু সিফালেও সেইধৰণে চাৰি ইঞ্চিত এটা ডাগ কৰি সেই চিঞৰিডাল এনেধৰণে চোক কৰি দিছোঁ সমান হ'বৰ বাবে মই প্ৰত্যেকটো জোখ স্কেলৰ দ্বাৰা লওঁ জোখটো যাতে সোণৰ হয় আৰু এই ছাইডটোৰ পৰা আমি এনেকৈ চুকি আকৌ এনেকৈ হেলনীয়া ধৰণে কাটি ল'ব লাগে এনেকৈ তলৰ পৰা ওপৰ হোৱাকৈ এনেধৰণে কাটিব লাগে মোৰ ভিডিঅ'সমূহ চাই যদি ভাল পাইছে লাইক কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিব এতিয়া আমাৰ কমপ্লিট পাৰ্টসমূহ কাটি হৈ গৈছে ব্লাউজৰ যিটো হাতৰ পাৰ্ট সেইটো মই আন এটা ভিডিঅ'ত দিম এটা ভিডিঅ'ত বনাবলৈ গ'লে গোটেইখিনি বহুত দীঘল হৈ যায় এইটো আমাৰ ব্লাউজ কাটিং এতিয়া বৰ্তমান কমপ্লিট হৈছে ভিডিঅ'টো চাই ভাল পালে লাইক কৰি দিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ